নমস্কাৰ জিআইজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CRP-Ep সকলে নতুন গাইডলাইনছ মতে তেওঁলোকৰ যি মাহেকীয়া পাৰিতোষিক সেই পাৰিতোষিক কেনেকৈ ক্লেইম কৰিব সেই সম্পৰ্কত। এতিয়া নতুন গাইডলাইনছত কি এক্টিভিটিজ অৰ্থাৎ কি কাৰ্য আছে, কি কাৰ্য কৰি তেওঁলোকে মাহে ৭,৫০০ টকা ডিমাণ্ড কৰিব পাৰিব সেই সম্পৰ্কে সম্পূৰ্ণ তথ্যখিনি আপোনালোকে যদি জানে তেতিয়াহ'লে কাম কৰাৰ ক্ষেত্ৰত নিশ্চয় সুবিধা হ'ব। CRP-Ep মানে হ'ল কমিউনিটি ৰিচোৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোশ্যন। কমিউনিটি ৰিচোৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোশ্যনৰ কি কাম আছে, কি কাম তেওঁলোকে কৰিব লাগে বা তেওঁলোকৰ যিখিনি ইলিজিবিলিটি CRP-Ep হ'বৰ বাবে তেওঁলোকৰ কি যোগ্যতা লাগে বা তেওঁলোকৰ যিটো ৰিক্ৰুইটমেণ্ট প্ৰচেছ সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা নকৰোঁ। নতুন গাইডলাইনছ মতে CRP-Ep সকলৰ এক্টিভিটিজখিনি ডিটেইলছত আপোনালোকে চাওক। এইখন হ'ল ASRLMৰ গাইডলাইনছ। ইয়াত লিখা আছে অনাৰিয়াম ৰেটছ ফৰ কমিউনিটি ৰিচোৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোশ্যন হেজ বিন মেনশ্যন বিলো। অৰ্থাৎ CRP-Ep মানে হ'ল কমিউনিটি ৰিচোৰ্চ পাৰ্চন এণ্টাৰপ্ৰাইজ প্ৰমোশ্যন, যিসকলে আত্মসহায়ক গোটৰ সদস্যসকলৰ মাজত যিকোনো প্ৰতিষ্ঠান বা যিকোনো উদ্যোগ, ক্ষুদ্ৰ উদ্যোগেই হওক, গঢ়ি তোলাৰ ক্ষেত্ৰত সহায় কৰে, তেওঁলোকেই হ'ল CRP-Ep। এতিয়া CRP-Ep সকলৰ প্ৰথম কামটো চাওক আপোনালোকে। ফৰ হাউচ হোল্ড HS বা SHG মেম্বাৰ লেভেল ছাৰ্ভে। তেওঁলোকে যদি আত্মসহায়ক গোটৰ সদস্যসকলৰ ছাৰ্ভে কৰে, প্ৰতি ঘৰ মানুহৰ ছাৰ্ভে কৰে, যদি ছাৰ্ভে থ্ৰু ভেৰিফাইড ফৰ্মেট মানে যিটো ভেৰিফাইড ফৰ্মেট এইটো ব্লকৰ ফালৰ পৰাই যোগান ধৰা হয়, এইটো ASRLMৰ ফালৰ পৰাই যোগান ধৰা হয়। যিটো হাৰ্ড কপি হয় সেই হাৰ্ড কপিত যদি তেওঁলোকে ছাৰ্ভে কৰে তেতিয়াহ'লে 50 তেওঁলোকে কি কৰিব পাৰিব, পাৰ ছাৰ্ভে তেওঁলোকে 50 ৰুপিজ ডিমাণ্ড কৰিব পাৰিব। অৰ্থাৎ তেওঁলোকে যদি 5 ঘৰ মানুহৰ ছাৰ্ভে কৰে তেতিয়াহ'লে সেই মাহটোত 250 টকা তেওঁলোকে ডিমাণ্ড কৰিব পাৰিব। নেক্সট, ৱেব বেছ ছাৰ্ভে যদি তেওঁলোকে কৰে মোবাইল এপ্লিকেশ্যনৰ জৰিয়তে তেতিয়াহ'লে তেওঁলোকে পাৰ ছাৰ্ভে 100 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট, মাছ ছাৰ্ভে, তাতকৈ যদি বেছি কিবাকিবি ছাৰ্ভে কৰিবলগীয়া হয়, নিড বেছ টু টাইম ডিচিশ্যন, মানে কেতিয়াবা এনেকুৱা হয় প্ৰয়োজন সাপেক্ষে কিছুমান ছাৰ্ভে কৰিবলগীয়া হয়, যিবিলাক অৰ্ডাৰ সাধাৰণতে তেওঁলোকক ASRLMৰ ফালৰ পৰা দিব পাৰে, মানে অথৰিটিয়ে তেওঁলোকক অৰ্ডাৰ দিলে বোলে এই বিষয়টোৰ ওপৰত আপোনালোকে ছাৰ্ভে কৰি দিয়ক। তেনেকুৱা ধৰণৰ বিভিন্ন বিষয় ASRLMৰ আণ্ডাৰত আহি থাকে আৰু সেইবিলাক যেতিয়া ছাৰ্ভে কৰিবলগীয়া হয় তেতিয়া তেওঁলোকে 25ৰ পৰা 150 ৰুপিজ ক্লেইম কৰিব পাৰিব। সেইটো আচলতে বিষয় লৈ পেলাই, মানে তেওঁলোকে কিমান দিন কৰিছে, কেনেকৈ কৰিছে, তেওঁলোকৰ কেইটা টপিকৰ ওপৰত, এনেকুৱা ধৰণৰ বিভিন্ন বিষয় চাই 25ৰ পৰা 150 তেওঁলোকে ডিমাণ্ড কৰিব পাৰিব। নেক্সট হ'ল এৱাৰনেছ অৰিয়েণ্টেশ্যন মিটিং ট্ৰেইনিং ৰিফাৰ্চাৰ্ছ ট্ৰেইনিং অন নন ফাৰ্ম SVEP MED OASF etc. as HSG level minimum 20-30 HSG members presence required. যদি CRP-Ep সকলে SEP MED OASF, SEP মানে হ'ল ষ্টাৰ্টআপ ভিলেজ এণ্টাৰপ্ৰিনিয়ৰশ্বিপ প্ৰগ্ৰেম, MED মানে হ'ল মাইক্ৰ' এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট বা OASF হ'ল ওৱান ষ্টপ ফেচিলিটি। এতিয়া SEP মানে কি, মানে SVEP মানে কি, SVEPয়ে কেনেকৈ কামখিনি কৰে সেই সম্পৰ্কত মই আগতে ভিডিঅ' দি থৈছোঁ, আপোনালোকে চাব পাৰে। আৰু MED কি, মাইক্ৰ' এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট, মানে ক্ষুদ্ৰ যিবিলাক আমাৰ উদ্যোগ থাকিব, প্ৰতিষ্ঠান থাকিব, সেইবিলাকক কেনেকৈ বিকাশ সাধন কৰিব। OASF হ'ল ওৱান ষ্টপ ফেচিলিটি। এই বিষয়টো NRTEP যিটো প্ৰজেক্ট হয় সেই প্ৰজেক্টটোৰ লগত জড়িত। NR মানে নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্ট। এই NRETP যিটো প্ৰজেক্ট সেই প্ৰজেক্টৰ সম্পৰ্কটো মই আলোচনা কৰি থৈছোঁ, আপোনালোকে চাব। সেই প্ৰজেক্টটোৰ অধীনতে আছে ওৱান ষ্টপ ফেচিলিটি। এতিয়া এই ওৱান ষ্টপ ফেচিলিটি কি বা ওৱান ষ্টপ ফেচিলিটিৰ জৰিয়তে যিসকল মাইক্ৰ' এণ্টাৰপ্ৰাইজ থাকিব তেওঁলোকক কেনেকৈ সহায় কৰিব পাৰি সেই সম্পৰ্কত CRP-Ep সকলে ট্ৰেইনিং অনুষ্ঠিত কৰে, বা মাইক্ৰ' এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্টৰ ওপৰত যদি কৰে, বা SEP যিখন প্ৰজেক্ট সেই প্ৰজেক্টৰ অধীনত যদি তেওঁলোকে ট্ৰেইনিং কৰে বা মিটিং কৰে, অৰিয়েণ্টেশ্যন কৰে, ৰিফাৰ্চাৰ্ছ ট্ৰেইনিং কৰে, তেতিয়াহ'লে পাৰ মিটিং তেওঁলোকে 250 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে এৱাৰনেছ অৰিয়েণ্টেশ্যন মিটিং ট্ৰেইনিং ৰিফাৰ্চাৰ্ছ ট্ৰেইনিং অন নন ফাৰ্ম SEP MED OASF etc. CLF level minimum 100-150 HSG members presence required. এতিয়া চাওক, CRP-Ep সকলে যদি HSG লেভেলত নকৰি VO লেভেলত নকৰি
যদি CLF লেভেলত কৰে 300। এতিয়া চাওক এগৰাকী CRP-Epৰ মূল কাৰ্যটোৱে হৈছে যে তেওঁলোকে কেনেকৈ নন ফাৰ্মত যিসকল মহিলা জড়িত মানে কৃষিৰ লগত জড়িত নহয় মহিলাসকলে কেনেকৈ জীৱিকা নিৰ্বাহ কৰিব পাৰিব ষ্টেপ যিটো প্ৰজেক্ট সেই প্ৰজেক্টটো কি সেই প্ৰজেক্টটো ASHG মহিলাসকলক কেনেকৈ সহায় কৰিব মাইক্ৰ' এণ্টাৰপ্ৰাইজ ডেভেলপ বা নেশ্যনেল ৰুৰেল ইকনমিক ট্ৰেন্সফৰ্মেশ্যন প্ৰজেক্টৰ উদ্দেশ্য কি এই গোটেই কথাখিনিৰ ওপৰত যদি তেওঁলোকে ASHG লেভেলত প্ৰশিক্ষণ দিয়ে মিটিং কৰে অৰিয়েণ্টেশ্যন কৰে ৰিচাৰ্চ ট্ৰেইনিং কৰে তেতিয়াহ'লে পাৰ মিটিং তেওঁলোকে 200 টকা পাব আৰু যদি VO লেভেলত কৰে তেতিয়াহ'লে তেওঁলোকে পাৰ মিটিং 250 ক্লেইম কৰিব পাৰিব আৰু যদি CLF লেভেলত কৰে তেতিয়াহ'লে 300 ৰুপিজ তেওঁলোকে ক্লেইম কৰিব পাৰিব নেক্সট আহিলে CLF BRC OSF MC Sub Committee Training on SAP MED OSF Non-Farm এতিয়া CLF বা CLF মানে আপোনালোকে জানে ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন BRC মানে ব্লক ৰিচোৰ্চ কমিটি আৰু OSF মানে হ'ল ওৱান ষ্টপ ফেচিলিটি এই গোটেইবোৰক যদি তেওঁলোকে কি হয় SAP MED OSF নন ফাৰ্ম এইবিলাকৰ ওপৰত যদি ট্ৰেইনিং দিব পাৰে তেতিয়াহ'লে পাৰ মিটিং তেওঁলোকে 300 ৰুপিজ ক্লেইম কৰিব পাৰিব VO ব্ৰিফিং পাৰ মন্থ অন SAP MED OSF নন ফাৰ্ম VOত যদি তেওঁলোকে সেই বিষয়বিলাকৰ ওপৰত মানে SAP MED OSF নন ফাৰ্মৰ ওপৰত মিটিং কৰে তেতিয়াহ'লে তেওঁলোকে 150 ক্লেইম কৰিব পাৰিব নেক্সট মান্থলি ব্ৰিফিং অন OSF SAP MED এক্টিভিটি প্ৰগ্ৰেছ ষ্টেটাছ টু BRC OSF MEC মেম্বাৰ নডেল CLF 1 পাৰ মন্থ এতিয়া CRP-Ep সকলে OSF SAP বা MED এইবিলাকৰ ওপৰত যিখিনি কাম কৰিছে সেই যিখিনি এক্টিভিটি সেই এক্টিভিটিখিনি তেওঁলোকৰ কাৰ্যখিনি যিটো প্ৰগ্ৰেছ ৰিপৰ্ট সেই প্ৰগ্ৰেছ ৰিপৰ্টটো তেওঁলোকে এটা মাহত সাবমিট কৰিব লাগে BRC OSF বা নডেল CLFত যদি তেওঁলোকে সেই বিষয়ে আলোচনা কৰে তেতিয়াহ'লে পাৰ মিটিং তেওঁলোকে 300 ক্লেইম কৰিব পাৰিব নেক্সট আহিলে এটেণ্ডিং BRC OSF CLF ফৰ বিজনেছ প্লেন এপ্ৰাইজেল বিজনেছ প্লেন প্ৰস্তুত কৰাৰ যি পদ্ধতি সেই পদ্ধতি সম্পৰ্কত যদি তেওঁলোকে মিটিং পাতে বা আলোচনা কৰে তেতিয়াহ'লে 300 ৰুপিজ ক্লেইম কৰিব পাৰিব নেক্সট আহিলে এণ্ট্ৰপ্ৰিনিয়ৰ টিগাৰিং মিটিং টিগাৰিং এণ্ড অৰিয়েণ্টেশ্যন ছেশ্যন নিউ এণ্ট্ৰপ্ৰিনিয়ৰ আইডেণ্টিফিকেশ্যন ৰেজিষ্ট্ৰেশ্যন উইথ BRC এণ্ট্ৰপ্ৰিনিয়ৰ ডেভেলপ কৰাৰ ক্ষেত্ৰত টিগাৰিং কৰাৰ ক্ষেত্ৰত তেওঁলোকে যদি কাম কৰে বা নতুন উদ্যোগী চিনাক্তকৰণৰ ক্ষেত্ৰত তেওঁলোকক ৰেজিষ্ট্ৰেশ্যন কৰোৱাৰ ক্ষেত্ৰত তেওঁলোকক যেতিয়া ট্ৰেইনিং দিব তেতিয়া পাৰ ট্ৰেইনিং তেওঁলোকে 300 ৰুপিজ ক্লেইম কৰিব পাৰিব নেক্সট আহিলে জেনেৰেল অৰিয়েণ্টেশ্যন ট্ৰেইনিং ফৰ এণ্ট্ৰপ্ৰিনিয়ৰ্ছ আইডিয়া জেনেৰেশ্যন উদ্যোগীসকলক যদি তেওঁলোকে ট্ৰেইনিং দিয়ে পাৰ ট্ৰেইনিং জেনেৰেল যিবিলাক অৰিয়েণ্টেশ্যন মিটিং সেইবোৰৰ বাবে 300 তেওঁলোকে ক্লেইম কৰিব পাৰিব নেক্সট বিজনেছ প্লেন প্ৰিপেৰেশ্যন যদি তেওঁলোকে বিজনেছ প্লেন প্ৰিপেৰেশ্যনৰ ওপৰত ট্ৰেইনিং দিয়ে তেতিয়াহ'লে পাৰ ট্ৰেইনিং 300 ৰুপিজ ক্লেইম কৰিব পাৰিব সফ্ট স্কিল ট্ৰেইনিং ফৰ এণ্ট্ৰপ্ৰিনিয়ৰ্ছ এতিয়া উদ্যোগীসকলৰ বাবে যদি সহজ যিবিলাক দক্ষতা বিকাশৰ প্ৰশিক্ষণ সেই প্ৰশিক্ষণ যদি দিয়ে যেনে ট্ৰেইনিং অফ এণ্ট্ৰপ্ৰিনিয়ৰ্ছ অন মাৰ্কেটিং সফ্ট স্কিল এইবিলাকৰ ওপৰত যদি প্ৰশিক্ষণ দিয়ে পাৰ ট্ৰেইনিং 300 ক্লেইম কৰিব পাৰিব নেক্সট আহিলে বিজনেছ মেনেজমেণ্ট ট্ৰেইনিং টু এণ্ট্ৰপ্ৰিনিয়ৰ্ছ ট্ৰেইনিং অফ এণ্ট্ৰপ্ৰিনিয়ৰ অন বুক কিপিং এণ্ড বিজনেছ একাউণ্টিং এতিয়া এণ্ট্ৰপ্ৰিনিয়ৰবিলাকক বিজনেছ মেনেজমেণ্ট মানে ব্যৱসায় পৰিচালনা কৰিবৰ কাৰণে যদি ট্ৰেইনিং দিয়ে ধৰি লওক বুক কিপিঙৰ ওপৰত বা বিজনেছ একাউণ্টিং কেনেকৈ কৰিব সেইবিলাকৰ ওপৰত যদি ট্ৰেইনিং দিয়ে তেতিয়াহ'লে 300 ৰুপিজ তেওঁলোকে ক্লেইম কৰিব পাৰিব নেক্সট আহিলে হেণ্ড হোল্ডিং ছাপোৰ্ট এণ্ড পাৰফৰ্মেঞ্চ ট্ৰেকিং ছফ্টৱেৰ এণ্ট্ৰপ্ৰিনিয়ৰ্ছ প্ৰফাইলিং ট্ৰেকিং ফৰ পাছ ৰেকৰ্ডছ এণ্ড এনালাইচিছ PIP ফৰ এক্সিষ্টিং এতিয়া প্ৰতিটো এণ্টাৰপ্ৰাইজক তেওঁলোকৰ যিখিনি প্ৰফাইল সেই প্ৰফাইলখিনি তেওঁলোকৰ ৰেকৰ্ডছবিলাক যদি ছফ্টৱেৰৰ জৰিয়তে কৰিবলৈ শিকাই দিয়ে তেতিয়াহ'লে সেই প্ৰতিটো এণ্টাৰপ্ৰাইজৰ বাবে তেওঁলোকে 300 ৰুপিজ ক্লেইম কৰিব পাৰিব নেক্সট আহিলে বিজনেছ প্লেন প্ৰিপেৰেশ্যন যদি কৰে আৰু এপ্ৰাইজেল এণ্ড ছাবমিশ্যন যদি কৰে নাম্বাৰ লৈ পেলাই পাৰ নাম্বাৰ 100 ৰুপিজ তেওঁলোকে ক্লেইম কৰিব পাৰিব নেক্সট আহিলে এণ্টাৰপ্ৰাইজ ষ্টাৰ্টআপ ছাপোৰ্ট ফৰ এণ্টাৰপ্ৰাইজ গ্ৰাউণ্ডিং উদ্যোগীসকলক যদি তেওঁলোকে আগবঢ়াই নিয়াৰ ক্ষেত্ৰত ছাপোৰ্ট কৰে তেতিয়াহ'লে পাৰ এণ্টাৰপ্ৰাইজ 300 ৰুপিজ
নেক্সট আহিলে হেণ্ড হোল্ডিং ছাপোৰ্ট পাৰফৰ্মেঞ্চ ট্ৰেকিং ছফ্টৱেৰ মান্থলি ট্ৰেকিং এণ্ড বিজনেছ ডেভেলপমেণ্ট কনচাল্টিং VEIT ছফ্টৱেৰ এণ্ড MIS ছিষ্টেম ৰেগুলাৰ আপডেট। এতিয়া যিকোনো এটা এণ্টাৰপ্ৰাইজ গঠন হোৱাৰ পাছত সেই এণ্টাৰপ্ৰাইজটোৱে সম্পৰ্কীয় যিখিনি আপডেট থাকিব সেই আপডেটখিনি যদি ছফ্টৱেৰত তেওঁলোকে আপডেট কৰিব পাৰে সেই ক্ষেত্ৰত যদি সহায় কৰে পাৰ এণ্টাৰপ্ৰাইজ 300 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে মাৰ্কেট লিংকেজ। এগৰাকী CRP-Ep মাৰ্কেট লিংকেজৰ ক্ষেত্ৰতো কাম কৰিব লাগে। উদ্যোগ এটাই যিকোনো এটা দ্ৰব্য প্ৰস্তুত কৰিলে সেই দ্ৰব্যটো তেওঁলোকে কেনেকৈ বিক্ৰী কৰিব সেই ক্ষেত্ৰত যদি সহায় কৰে পাৰ এণ্টাৰপ্ৰাইজ 300 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট বিজনেছ প্লেন প্ৰিপেৰেশ্যন এণ্ড এপ্ৰুভেল প্ৰুফ BRC OSF CLF বেংক বিজনেছ এপ্লিকেশ্যন প্ৰচেছিং এণ্ড ফ'ল' আপ SSG VO CLF BRC OSF বেংক। এতিয়া বিজনেছ প্লেন প্ৰিপেৰেশ্যন যদি কৰে লগতে সেইবিলাক যদি এপ্ৰুভ কৰাই আনিব পাৰে তেতিয়াহ'লে পাৰ বিজনেছ প্লেনৰ বাবে 300 ৰুপিজ তেওঁলোকে ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে লোন ফ'ল' আপ ছাপোৰ্ট পাৰ লোন। এতিয়া লোন ফ'ল' আপ ছাপোৰ্ট যিকোনো এটা এণ্টাৰপ্ৰাইজ গঠন হোৱাৰ পাছত সেই এণ্টাৰপ্ৰাইজটোৱে লোন কেনেকৈ পাব সেই ক্ষেত্ৰত যদি ছাপোৰ্ট কৰে সহায় কৰে তেতিয়া পাৰ লোন 300 ৰুপিজ তেওঁলোকে ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে বিজনেছ মেনেজমেণ্ট ট্ৰেইনিং টু এণ্টাৰপ্ৰাইজ। ব্যৱসায় পৰিচালনাৰ কাৰণে যদি প্ৰতিষ্ঠানবিলাকক প্ৰশিক্ষণ দিয়ে পাৰ ট্ৰেইনিং তেওঁলোকে 300 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে নিড বেছ পাৰফৰ্মেঞ্চ ইম্প্ৰুভমেণ্ট প্লেন। প্ৰয়োজন সাপেক্ষে তেওঁলোকে কেনেকুৱা ধৰণৰ পাৰফৰ্মেঞ্চ ইম্প্ৰুভ কৰিব লাগিব, মানে প্ৰয়োজন সাপেক্ষে তেওঁলোকে কি কাম কৰিলে সেই যিকোনো এটা প্ৰতিষ্ঠানৰ অধিক লাভ হ'ব সেই ক্ষেত্ৰত যদি CRP-Ep গৰাকীয়ে কাম কৰে, মানে কেপাচিটি বিল্ডিঙৰ ক্ষেত্ৰত যদি কাম কৰে এণ্টাৰপ্ৰাইজবিলাকৰ তেতিয়া পাৰ ট্ৰেইনিং তেওঁলোকে 300 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে জিৰ' NPA ইনচেণ্টিভছ। ইফ দেয়াৰ ইজ 100% ইজ জিৰ' NPA লোন অফ অল এছাইন এণ্টাৰপ্ৰাইজ ক্লেইম পাৰ এণ্টাৰপ্ৰাইজ ইন এ ইয়েৰ ফ্ৰম লোন ডিছবাৰ্চমেণ্ট ডেট। এতিয়া পাৰ এণ্টাৰপ্ৰাইজ ইয়েৰলি বেচিছ 100 ৰুপিজ তেওঁলোকে ক্লেইম কৰিব পাৰিব। এতিয়া যদি এণ্টাৰপ্ৰাইজবিলাকৰ যি লোন সেই লোন যদি সকলোৱে ঘূৰাই দিয়ে ইয়েৰলি তেওঁলোকে প্ৰতিটো এণ্টাৰপ্ৰাইজৰ বাবে 100 ৰুপিজ ক্লেইম কৰিব পাৰিব। ডিজিটেল পে'মেণ্ট প্লেটফৰ্মত যদি কাম কৰাব পাৰে এণ্টাৰপ্ৰাইজবিলাকক তেতিয়াহ'লে পাৰ এণ্টাৰপ্ৰাইজ তেওঁলোকে 50 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে ফৰ্মেলাইজেশ্যন অফ এণ্টাৰপ্ৰাইজ পাৰ এণ্টাৰপ্ৰাইজ 50 ৰুপিজ। নেক্সট আহিলে পাৰ্টিচিপেশ্যন ইন ব্লক লেভেল ট্ৰেইনিং অৰিয়েণ্টেশ্যন ৰিভিউ মিটিং BMMU ভিজিট। এইবিলাকত যদি মাহটোত 2খন মিটিঙো তেওঁলোকে এটেণ্ড কৰে পাৰ ডে তেওঁলোকে 200 ৰুপিজকৈ লাভ কৰিব। নেক্সট আহিলে পাৰ্টিচিপেশ্যন ডিষ্ট্ৰিক্ট লেভেল ট্ৰেইনিং অৰিয়েণ্টেশ্যন ৰিভিউ মিটিং এইবিলাকত যদি তেওঁলোকে এটেণ্ড কৰে তেতিয়াহ'লে পাৰ ডে 400 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে মাষ্ট মবিলাইজিং SSG মেম্বাৰ্ছ ফৰ এটেণ্ডিং স্পেচিয়েল মিটিং কেম্প সমাৰোহ এটেণ্ডিং ৰিভিউ মিটিংছ এট ষ্টেট এজ পাৰ দ্য ডাইৰেকশ্যন কম্পিটেণ্ট অথৰিটি। এতিয়া যিকোনো ধৰণৰ অথৰিটিয়ে অনুষ্ঠিত কৰা মানে ASRLMৰ ফালৰ পৰা হওক NRLMৰ ফালৰ পৰা হওক যিকোনো ধৰণৰ মিটিং প্ৰশিক্ষণ কেম্প সমাৰোহ এইবিলাকত যদি আত্মসহায়ক গোটৰ মহিলাসকলক উপস্থিত কৰাব পাৰে তেওঁলোকক যদি সেই মিটিংবিলাকলৈ নিব পাৰে তেতিয়াহ'লে পাৰ মিটিং বা পাৰ কেম্প পাৰ সমাৰোহ CRP-Ep গৰাকীয়ে 400 ৰুপিজ ক্লেইম কৰিব পাৰিব। নেক্সট আহিলে অন ৰিচিভ ট্ৰেঞ্জিবল বেনিফিটছ বাই SSG মেম্বাৰ্ছ লিয়েচনিং উইথ লাইন ডিপাৰ্টমেণ্ট আদাৰ ষ্টেক হোল্ডাৰ ফৰ কভাৰেজ ইউনিট ৱাইজ 200। মানে SSG মেম্বাৰ্ছসকলে কেনেকুৱা ধৰণৰ প্ৰফিট লাভ কৰিছে তেওঁলোকে এই ছাৰ্ভিচটো পোৱাৰ পাছত সেই ক্ষেত্ৰত যদি কাম কৰে তেতিয়াহ'লে 200 ৰুপিজ ইউনিট ৱাইজ তেওঁলোকে ক্লেইম কৰিব পাৰিব। মান্থলি কমিউনিকেশ্যন চাৰ্জৰ বাবে CRP-Ep সকলক 300 ৰুপিজ দিয়া হ'ব। নেক্সট আহিলে এনি আদাৰ ৱৰ্ক এছাইন বাই BMMU DMMU অন প্ৰপাৰ ইছ্যু অফ ইনষ্ট্ৰাকশ্যন অৰ্ডাৰ ফ্ৰম CMMU DMMU BMMU ব্লক মিছন মেনেজমেণ্ট ইউনিট ডিষ্ট্ৰিক্ট মিছন মেনেজমেণ্ট ইউনিট বা ষ্টেট মিছন মেনেজমেণ্ট ইউনিট এইবিলাকৰ পৰা যিকোনো ধৰণৰ যদি এছাইন যিকোনো ইছ্যু লৈ পেলাই যদি তেওঁলোকে এছাইন কৰাব পাৰে পাৰ ডে তেওঁলোকে 200 ৰুপিজ লাভ কৰিব। আৰু এনেকৈয়ে CRP-Ep সকলে 7,500 ৰুপিজ মাহটোৰ বাবে ক্লেইম কৰিব পাৰিব। CRP-Ep সকলৰ বাবে যিখিনি কাৰ্য নিৰ্ধাৰণ কৰা হৈছে সেই কাৰ্যখিনিয়ে SSGৰ সদস্যসকলক এণ্টাৰপ্ৰাইজ গঠন কৰি জীৱিকা নিৰ্বাহৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে। গতিকে CRP-Ep সকলে তেওঁলোকৰ বাবে এইটো চেলেঞ্জিং হিচাপে ল'ব লাগে আৰু এই কামখিনি যদি তেওঁলোকে কৰিব পাৰে মাহটোত তেতিয়াহ'লে তেওঁলোকে মাহে 7,500 টকা লাভ কৰিবলৈও সক্ষম হ'ব।
আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়ালোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব। ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।